Hello everyone, yeah, schooler staff room at the Gamusar Dome. আমি এৰেঞ্জ কৰি আছো টিচাৰ সকলে গামুছাবিলাক যেহেতু আজি সম্বৰ্ধনা জনোৱা হ'ব মেট্ৰিকত শিক্ষাত্ৰী উত্তীৰ্ণ হোৱা আমাৰ স্কুলৰ ছাত্ৰ-ছাত্ৰী সকলক আৰু তাৰ কাৰণে গামুছাবোৰ ৰেডি কৰি ললো ইয়াত ইফালে ফাংচন আৰম্ভ হলে ইয়াতে এটা কালচাৰেল প্ৰগ্ৰাম কৰিছে তাৰ পিছৰ অডিটৰিয়ামত আছে এতিয়া তিনিটা ক্লাছৰ ছাত্ৰ-ছাত্ৰী সকল 8 9 আৰু 10 ৰ যেহেতু সকলোখিনি ইয়াতে নধৰে উতেবুৰ ক্লাছ এ কাৰণে তিনিটা ক্লাছ সকল ইয়াতে আহিছে আৰু এতিয়া ফাইনালি সম্বৰ্ধনা অনুষ্ঠান আৰম্ভ হৈছে এনেদৰে এজন দুজনকে সম্বৰ্ধনা জনোৱা হৈছে আৰু হেকত সকলোকে এনেদৰে গামুছা পিন্ধোৱা হ'ল আৰু এনেদৰে আমাৰ সম্বৰ্ধনা অনুষ্ঠানটি আজি সম্পন্ন হৈ গ'ল হেল্লো এভৰিওৱান গুড ইভিনিং আৰু আজি পাকঘৰৰ প্ৰায় ব্লগটো ষ্টাৰ্ট কৰিছো আৰু ৰাতি ভাত খাজ বনাবলৈ লৈছো এফালে প্ৰেছাৰ ভাত বনালো আৰু এতিয়া ভাতৰ লগত মই আজি মাছেই বনাম মাছৰ এবিধ ৰেচিপি অকণমান ইউনিক টাইপত বনাম খুবেই সহজতে আৰু টেষ্টিও হয় খাবলৈ বেছি সময়ো নালাগে আৰু এতিয়া বনাবলৈ লৈছো আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম কেনেদৰে বনাওঁ আৰু এয়া হালধি নিমখ আৰু ৰেড চিলি পাউডাৰ সানি লৈছো আৰু 10-15 মিনিটমানৰ কাৰণে এনেদৰে ৰাখি থব পাৰিলে ভাল হয় কিন্তু মই এতিয়া লগে লগে বনাম মোৰ হাতত যিহেতু সময় নাই আৰু এয়া মেৰিনেট কৰি হৈ গ'ল আৰু এতিয়া প্ৰথমে ফ্ৰাই কৰি লওঁ তাৰ পিছত আপোনালোকক দেখুৱাম ইয়াত কি কি দৰকাৰ হয় বনাওঁতে আপোনালোকক দেখুৱাই গৈ থাকিম তেল গৰম হৈ গ'ল এতিয়া মিঠাতেল গৰম কৰি ললোঁ এতিয়া ইয়াতে মাছকেইটা ফ্ৰাই কৰি লৈছোঁ আৰু মই প্ৰায়ে বনাওঁ এইটো ষ্টাইলত আজি ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ ফ্ৰাই হৈ গৈছে এতিয়া কাঢ়ি লৈছোঁ ইয়াতে একেখিনি তেলতে দি লৈছোঁ পিঁয়াজ ৰৈ দিছোঁ অকণমান আদা নহৰু পেষ্ট ইয়াত দিছোঁ হালধিৰ গুড়ি ইয়াত দিছোঁ অকণমান ৰেড চিলি পাউডাৰ অকণমান দিছোঁ ধনিয়াৰ গুড়ি অকণমান দিছোঁ জিৰা গুড়ি দিছোঁ বিলাহী পেষ্ট মানে ঠাণ্ডা দিনটা দিছোঁ মই আৰু এতিয়া ভালদৰে ভাজি ল'ম গোটেইখিনি আৰু খুবেই ধুনীয়াকৈ তেল ওলাই আহিছে ইয়াতে গৰম পানী ঢাকনখন লগাই এতিয়া 5-6 মিনিটমানৰ কাৰণে ভালদৰে উতলিবলৈ দিম ভালদৰে উতলি আহিছে এতিয়া ইয়াতে দি দিছোঁ অকণমান গৰম মছলা অকণমান দিছোঁ বেছি দিয়া নাই ইয়াৰ লগতে আপোনালোকে কচুৰি মেথিও দি দিব পাৰে আৰু এয়া ধুনীয়াকৈ উতলি আছে আৰু এইখিনি সময়তে মাছকেইপিচ অকণমান লুটিয়াই দিছোঁ আৰু লাষ্টত এতিয়া ধনিয়া পাত দি সামৰণি মাৰিছোঁ আৰু এয়া মাছ ৰেডি সহজতে বনাব পৰা একদম টেষ্টি মাছ ৰেডি আৰু একেবাৰে সহজতে এনেদৰে ইউনিক ষ্টাইলত মাছ বনাই খাব পাৰিব আৰু খাবলৈও খুবেই টেষ্টি হয় আৰু এয়া আপোনালোকে দেখিছে কালাৰটোও ভাল হৈছে যথেষ্ট আৰু এয়া মাছ ৰেডি Thank you.
আৰু এইফালে এয়া থালিখনো ৰেডি কৰি ললো আৰু সকলোকে খাবলৈ দিওঁ এতিয়া মোৰ থালি ৰেডি আৰু আপোনালোকেও এনেদৰে ট্ৰাই কৰি চাব সিম্পল আৰু ইজি ওয়েত আৰু কেনেকুৱা লাগিলে ৰেচিপিটো চাই আপোনালোকে কমেন্টত জনাব আৰু আজিৰ ভিডিওটো ইমানেই আছিলে কেবাদিনো গাটো বেয়া আছিলে কাৰণে ব্লগ বনাব পৰা নাই আৰু আপোনালোকে যাতে বেয়া নাপায় তাৰ কাৰণে পুনৰ লগ পাম নতুন এটা ব্লগৰ সৈতে সকলো সুস্থ থাকক আৰু কুখলে থাকক আজিলৈ বাই বাই